মৰমৰ ছাত্ৰ ছাত্ৰীসকল ই কক্ষালৈ তোমালোকক স্বাগতম মই অংগৰাগ ভূঞা আৰু মই তোমালোকক দশম শ্ৰেণীৰ অসমীয়া বিষয়ৰ পাঠ্যপুথি অসমীয়া সাহিত্য চয়নিকাৰ একাদশ পাঠ অৰণ্য যাত্ৰাৰ বিষয়ে আলোচনা কৰি আছিলোঁ আৰু এইটো চতুৰ্থটো ভাগ এই ভাগটোত আমি এই পাঠটোত সন্নিৱিষ্ট হোৱা প্ৰশ্নবোৰৰ উত্তৰবোৰ বিচাৰি চাবলৈ চেষ্টা কৰিম হওক এতিয়া আমি বিশেষ সময় নষ্ট নকৰি প্ৰথমটো প্ৰশ্নলৈ যাওঁ প্ৰথমটো প্ৰশ্ন আছে চমুকৈ উত্তৰ দিবলৈ কৈছে বিদ্যালয় অষ্টম আৰু নৱম শ্ৰেণীৰ শিক্ষাৰ্থীসকলক কোনখন অৰণ্যলৈ নিয়াৰ সিদ্ধান্ত লৈছিল পাটুনাম অৰণ্য যাত্ৰা গতিকে কোনখন অৰণ্যলৈ নিবলৈ সিদ্ধান্ত লোৱা হৈছিল সেইটো তোমালোকে নিশ্চয় জানা কোনখন অৰণ্য কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান গতিকে তোমালোকে প্ৰশ্নটো উত্তৰ এনেকে লিখিবা যে বিদ্যালয়ে অষ্টম আৰু নৱম শ্ৰেণীৰ শিক্ষাৰ্থীসকলক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ নিয়াৰ সিদ্ধান্ত লোৱা হৈছিল বা সিদ্ধান্ত লৈছিল এনেদৰে তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ কৰিবা এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ পৰৱৰ্তী প্ৰশ্নটো কি আছে পল আৰু পাহি পলাৰ পাহিৰ কথা আমি পথৰ পৰা পাইছো নহয় জানো কোন কোন শ্ৰেণীত পঢ়ে ইয়াৰ আগৰ প্ৰশ্নটো উত্তৰ কৰিলে এই প্ৰশ্নটোৰ উত্তৰটো ইয়াতে আছে নহয় জানো বাৰু আছেনে নাই বাৰু আছে অষ্টমাৰ নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক কাজিৰঙালৈ লৈ গৈছিল নহয়নে আৰু পলাৰ পাহি কোন কোন শ্ৰেণীত পঢ়ে পল পঢ়ে নৱম শ্ৰেণীত আৰু পাহি পঢ়ে অষ্টম শ্ৰেণীত মনত থাকিব নহয় পল নৱম শ্ৰেণীত আৰু পাহি অষ্টম শ্ৰেণীত পঢ়ে এইটোৱে হল এই প্ৰশ্নটোৰ উত্তৰ এই প্ৰশ্নটোৰ উত্তৰত তোমালোকে জালা বুলি মোৰ দৃঢ় বিশ্বাস তোমালোকে লিখিব পাৰিবা ইয়াত কোনো সমস্যা নহয় এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ পলে কোনবোৰ কাম ছোৱালীৰ বুলি পাহি কৈছিল পলে কৈছিল যে কিছুমান কাম ছোৱালীৰ কোনবোৰ কাম আচলতে কামৰ কোনো লৰা ছোৱালী নাথাকে কিন্তু সেই কথাষাৰ পলে কৈছিল আৰু পাঠটোত কৈছিল পলে কোনবোৰ কাম এই যে ঘৰ সৰা বাচন বৰ্তন ধোৱা ঘৰৰ আচবাব ইত্যাদি আচবাবৰ ধূলি বালি মচা নিজৰ কাপোৰ নিজে ধোৱা এই কামবোৰ লৰাৰ নহয় বুলি পলে ভাবিছিল আৰু সেয়েহে পলে কৈছিল যে এইবোৰ কাম পলে পাহি কৈছিল যে এইবোৰ কাম লৰাৰ নহয় প্ৰকৃততে কিন্তু সি শুদ্ধ নহয় বুলি তোমালোকে নিশ্চয় জানা কিন্তু আমি প্ৰশ্নটোৰ উত্তৰ লিখিব লাগিব যে পলে এইকেইটা কাম লৰাৰ নহয় বুলি কৈছিল হয়নে এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটো যাওঁ লৰ্ড কাৰ্জন নকুন লৰ্ড কাৰজন তোমালোকৰ যদি মনত আছে তেনেহলে উত্তৰটো এনেকে লিখিব লাগিব লৰ্ড কাৰ্জন আছিল ইংৰাজসকলৰ ভাইচৰয় ঠিক আছে ইংৰাজসকলৰ ভাইচ ৰয় আছিল লৰ্ড কাৰ্জন ইংৰাজৰ ভাইচৰয় আছিল মনত থাকিব নহয় এইটো একেবাৰে চুটি প্ৰশ্ন চুটি উত্তৰ আৰু ইয়াৰ পিছৰ প্ৰশ্নটোলৈ যাওঁ লৰা ছোৱালীৰ কামৰ পাৰ্থক্য দেখি পাহিয়ে মাকক কি কৈছিল মাকে ইয়াৰ প্ৰত্যুত্তৰত পাহীক কি বুজনি দিছিল যে যেতিয়া পলে কৈছিল যে এইবোৰ কাম লৰা নহয় এইবোৰ কাম ছোৱালীৰ হে তেতিয়া পাহিয়ে দেখিলে যে আৰু মনো কৰিলে যে পলে কিছুমান কাম নকৰে দেখোন তাৰমানে কামবোৰ লৰা আৰু ছোৱালীৰ কাম বেলেগ বেলেগ নেকি পৃথক পৃথকো নেকি তাই পাহিয়ে সুধিলে পাবিয়ে ভাবি তেতিয়া মাকক এষাৰ কথা কৈছে আৰু মাকে কি উত্তৰ দিছিল সেইটো তোমালোকে লিখিব লাগিব পাহিয়ে মাকক লৰা ছোৱালীৰ কামৰ পাৰ্থক্য দেখি লৰা ছোৱালীৰ কামবোৰ কোনে পৃথক কৰিলে বুলি সুধিলে যে এইবোৰ কাম যে লৰা নহয় ছোৱালী বুলি পলে কৈছে কোনে কামবোৰ পৃথক কৰিলে তাই নিজে ককায়েকৰ দৰে পঢ়া শুনা কৰে যদিও নিজে নিজৰ কামবোৰ কৰি লোৱাৰ উপৰি মাককো সহায় কৰি দিয়ে কিন্তু ককায়েকে মাকক সহায় কৰাৰ কথা দূৰৰ কথা নিজৰ কাম কেইটাও কৰি নলয় আৰু সেইবোৰ কাম মাক বা ভনীয়েকে কৰি দিব লাগে আশা পালি সি নকৰাকৈ থাকে সেয়েহে পাহিয়ে লৰাই নিজৰ কাম কেইটা নিজে কৰিব নালাগে বুলি কত লিখা আছে বা ক'ৰবাত লিখা আছে নেকি বুলি মাকক প্ৰশ্ন কৰিছিল আৰু ইয়াৰ প্ৰত্যুত্তৰত মাকে কি কৈছিল মাকে কৈছিল যে তেনেধৰণৰ কথা কতো লিখা নাই প্ৰত্যুত্তৰত মাকে কৈছিল যে তেওঁ ল'ৰা ছোৱালী দুয়োটাকে বয়স অনুযায়ী কৰিব পৰা কাম শিকাইছে কৰিব পৰা কামবোৰ শিকাই গৈছে লৰাই হওক বা ছোৱালীয়ে হওক নিজৰ কামবোৰ নিজে কৰি লব লাগে যিমানেই পঢ়া শুনা নকৰক বা পিছলৈ ব্যৱসায় বা ডাঙৰ চাকৰি নকৰক কিয় নিজৰ কামখিনি নিজে কৰিবলৈ শিকিব লাগিব এই কথা তোমালোকেও জানি লোৱা উচিত তোমালোকৰ পাঠৰ মাজেদি এসাৰ কথা তোমালোকেও শিকাইছে মাকে কৈছিল যে যিমানেই ডাঙৰ পঢ়া শুনা নকৰক যিমানেই ডাঙৰ চাকৰি নকৰক ব্যৱসায় নকৰক কিন্তু নিজৰ কামখিনি নিজে কৰি ল'বলৈ শিকিব লাগিব নিজৰ প্ৰয়োজনীয় কামখিনি নাজানিলে পৰ নিৰ্ভৰশীল হ'বলৈ বাধ্য হ'ব লাগিব সাধাৰণতে আমাক শিক্ষাই আমাক কি শিকায় আত্মনিৰ্ভৰশীল হ'ব পাৰে নিজৰ ওপৰে নিজে নিৰ্ভৰশীল হ'ব শিকায় কিন্তু যদি আমি নিজৰ কামখিনি কৰিব নাজানো তেনেহ'লে আমি পৰ নিৰ্ভৰশীল হ'ব লাগিব আৰু নিজৰ কাম প্ৰয়োজনীয় কামখিনি নাজানিলে পৰ নিৰ্ভৰশীল হ'বলৈ বাধ্য হ'ব লাগিব তেতিয়া সময় আৰু মানুহ সকলোৰে পৰা ঠগ খাব লাগিব তেতিয়া কিন্তু আমি সময়ৰ পৰাও ঠগ খাম আৰু মানুহৰ পৰাও ঠগ খাম যদিহে আমি পৰ নিৰ্ভৰশীল হওঁ আৰু নিজৰ কামখিনি নাজানো এইখিনি কথাই পাহিৰ প্ৰশ্নৰ উত্তৰত মাকে কৈছিল বা প্ৰত্যুত্তৰত পাহিৰ প্ৰশ্নৰ উত্তৰত মাকে এইখিনি কথা কৈছিল বুলি আমি লিখিব পাৰো এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ প্ৰকৃতিৰ কোনবোৰ সুন্দৰ নিয়মে পাহিক আকৃষ্ট কৰে পাহিয়ে অৰুণ্য যাত্ৰালৈ গৈ কিছুমান কথা উপলব্ধি কৰিলে আৰু আগৰে পৰা পাহিয়ে প্ৰকৃতিৰ কিছুমান বস্তু ভাল পায় কোন বস্তু ভাল পায় প্ৰকৃতিয়ে কেতিয়াও প্ৰকৃতিৰ যিবোৰ সমল আছে ইটোৱে সিটোৰ লগত কেতিয়াও দন সৰিয়াল নকৰে প্ৰকৃতিৰ সকলোবোৰ উপাদানে মিলা প্ৰীতিৰে বাস কৰে প্ৰকৃতি চাবাচোন সকলো বস্তু মিলা প্ৰীতিৰে বাস কৰে আমি মানুহবোৰে খেলি মেলি লগাওঁ বাকী সকলো বস্তু চাবা প্ৰতিজোপা গছৰ ৰং ভিন্ন গছৰ ৰং বেলেগ পাতৰ আকাৰ ভিন্ন তামোল পাতৰ যিবোৰ আকাৰটো মহ দীঘল ডাঙৰকৈ হয় তামোল পাতৰ যা গছ আৰু তামোল পাতটো এনেকুৱা নহয় নে চিধা আৰু পাতবোৰ দীঘল দীঘল এনেকুৱা আৰু তামোল পাতৰ ওচৰতে যে আম গছজোপা আছে ইজোপা গছে সিজোপা গছক জানো দিগদাৰ কৰিছে নাই কৰা তামোল গছজোপাৰ কাষতে থকা আম গছজোপাৰ চেহেৰাৰ মিল নাই আম গছ একো পাতে পোতে এনেকে ডাঙৰকে থাকে তামোল গছজোপা এনেকে চিধাকে থাকে ধৰি লোৱাজোপা তামোল গছ মই এনেকে আঁকি দেখুৱাইছো তামোল গছ আৰু আম গছজোপা হল এনেকুৱা এতিয়া ইহঁতৰ দুজনৰ মাজত মিল নাই কিন্তু দুইটা চেহেৰাৰ মিল নাই কিন্তু দুজোপা গছ ভিন্ন হলেও দুইটা কিন্তু সমিল মিলেৰে ওচৰতে আছে ইজন ইটো গছে ইজোপা গছে সিজোপা গছক অসুবিধা কৰা নাই কৈছে যে দুজোপা গছ ভিন্ন গছ ওচৰা ওচৰিকৈ সমিল মিলেৰে থাকে আকৌ কলগছজোপাৰ কাষতে থকা নেমু গছজোপা এজোপা কলগছ আছে কাষতে আছে অকল নেমু গছজোপা দুইজোপা বেলেগ বেলেগ পাতো বেলেগ বেলেগ গছৰ আকাৰো বেলেগ বেলেগ নেমুৰ কাঁইতে কিন্তু কলগছজোপা পিন্ধিবলৈ নাযায় নহয় এনেকুৱা নেকি বাৰু নেমু এজোপা কলগছৰ ওচৰত থকা কাৰণে বেয়া পাইছো আৰু বিন্ধি দিছে কাঁইটে নাই টো কি হয় নেমুৰ কাঁইটে কলগছজোপা কেতিয়াও বিন্ধিবলৈ নাযায় প্ৰকৃতিৰ এই সুন্দৰ প্ৰতিটো উপাদানে মানি চলে প্ৰকৃতিৰ সকলোৱে সমিল মিলিৰে থকা এই যিটো নিয়ম সেইটো প্ৰকৃতিৰ সকলো বস্তুৱে মানি চলে আৰু প্ৰকৃতিৰ এই নিয়মবোৰে পাহিক আকৃষ্ট কৰে পাহিয়ে এইবোৰ নিয়মে প্ৰকৃতিৰ ভাল পায় এই প্ৰশ্নটোৰ উত্তৰ তোমালোকে নিশ্চয় লিখিব পাৰিবা বিশ্বাস আছে এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ কাজিৰঙালৈ ওলাওঁতে পাহি আৰু পলক মাক আৰু দেউতাকে কি উপদেশ দিছিল কাজিৰঙালৈ যেতিয়া যাব ওলাইছিল পাহি আৰু পলক কৈছিল যে শিক্ষকৰ কথা মানি চলি বা এনেধৰণৰ কিছুমান উপদেশ দিছিল কাজিৰঙালৈ যাবলৈ ওলালে পাহি আৰু পলক মাক আৰু দেউতাকে উপদেশ দি কৈছিল যে তেওঁলোকে যেন শিক্ষকৰ লগ নেৰে কাৰণ শিক্ষকসকল তেওঁলোকৰ প্ৰদৰ্শক পোৱা প্ৰদৰ্শক নহয় জানো পৰামৰ্শদাতা আৰু শিক্ষকসকলৰ লগ যাতে তেওঁলোকে নেৰে এইটো চাবা শিক্ষকৰ লগ নেৰে শিক্ষকে যি কথা কয় সেইমতে যাতে চলে সৰু কথা মানিব কোৱা কথা কৈছিল নহয় শিক্ষকে যি কথা কয় সেইমতে যাতে মানি চলে লগতে মাকে নিজৰ বয় বস্তুবোৰ চম্ভালিবলৈ উপদেশ দিয়াৰ লগত নিজৰ বয় বস্তুবোৰ নিজে চম্ভালি আহিবা বুলিও উপদেশ দিছিল আৰু লগতে কৈছিল যে অৰণ্যৰ পথাৰ পৰা আমি শিকিবলগীয়া বহু কথা আছে এই কথাবোৰ যাতে তোমালোকে মন কৰা আৰু তোমালোকে শিকিবলৈ চেষ্টা কৰা গতিকে তেওঁলোকে যিমান পাৰে অৰণ্যৰ পৰা শিকি অহা উচিত কৈছে যে তেওঁলোকে কৈছিল যে তোমালোকে অৰণ্যৰ পৰাও বহুত কথা আমি শিকিবলগীয়া আছে গতিকে যিমান পাৰে সিমানখিনি কথা শিকিবলৈ যত্ন কৰিবা এই উপদেশখিনিয়েই মাক দেউতাকে পল আৰু পাহিক দিছিল এতিয়া আমি পৰৱৰ্তী প্ৰশ্নত লৈ যাওঁ পৰৱৰ্তী প্ৰশ্নটো কামত ল'ৰা ছোৱালী বুলি ভাগ নাই যেনেকৈ কাম ভাগ কৰি দিছো তেনেকৈ কৰা এই কথাষাৰৰ বক্তা কোন তেওঁ কিয় এই কথাষাৰ কবলগীয়া হৈছিল আটি গুৰি মাৰি লিখা কথাষাৰৰ বক্তা মনত পৰিছেনে বাছত এজন শিক্ষকে কৈছিল আগতে মাকে পাহি কৈছিল কামত ভাগ নাই বুলি কিন্তু শিক্ষক এজনেও কৈছিল এইখিনি কথা কিন্তু শিক্ষকে কৈছে যাক যেনেকৈ ভাগ কৰিছো তেনেকৈ কৰা কামত কোনটো ল'ৰা ছোৱালী বুলি কথা নাই ইষাৰ কথা কোনে কৈছিল মনত পৰিছেনে ঠিকে ধৰিছা ইষাৰ কথা কৈছিল গণিতৰ শিক্ষক ৰঞ্জিত হাজৰিকা ছাৰে এই কথাষাৰৰ বক্তা পদূতৰ গণিতৰ শিক্ষক ৰঞ্জিত হাজৰিকা কলহঁতে পঢ়া এইখিনি গণিতৰ শিক্ষক বুলি লিখিব লাগিব গণিতৰ শিক্ষক ৰঞ্জিত হাজৰিকা কলহঁতৰ পঢ়া বিদ্যালয়খনৰ অষ্টম আৰু নৱম শ্ৰেণীৰ শিক্ষাৰ্থীসকলক কাজিৰঙা অভয়াৰণ্যলৈ নিয়া হৈছিল দুখন বাছত বেছ হুলস্থুল আৰু নাচ গান কৰি শিক্ষাৰ্থীবোৰ আগবাঢ়িল কাজিৰঙা অভিমুখে বাছৰ ভিতৰতে শিক্ষকসকলে ছাত্ৰ ছাত্ৰীৰ মাজৰ পৰা নেতা আৰু নেত্ৰী কিছুমান পাতি দিলে পাহি আৰু বিদিশাক দায়িত্ব দিয়া হল বাছত থকা ছাত্ৰ ছাত্ৰীবোৰ সংখ্যা গণনা কৰিবলৈ পাহী আৰু বিদিশাক এইটো দায়িত্ব দিলে আনহাতে নৱম শ্ৰেণীৰ সৌৰভ আৰু আফতাবক দায়িত্ব দিয়া হ'ল খাদ্য বস্তুৰ পেকেট আৰু পানীৰ বটল সকলোৰে মাজত সমভাগে বিতৰণ কৰিবলৈ নৱম শ্ৰেণীৰ সৌৰভ আৰু আফতাবক ক'লে যে সকলোৰে মাজত খাদ্য বস্তুৰ পেকেটবোৰ ভগাব লাগে তেতিয়া সিহঁতে আপত্তি কৰিছিল যে সিহঁত আহ পাহি আৰু বিদি চাই ছোৱালীৰ কাৰণে সহজ কাম পাইছে আৰু সিহঁতে টান কাম পাইছে গতিকে কামখিনি সলাই দিব লাগে সৰুৱে কামটো টান পাই কলে যে পাহি আৰু বিদিশা খাদ্যবিলাক সৌৰভ আৰু আফতাবে সিহঁতক সিহঁতক দিয়া কামটো কৰিব কৈছে সৌৰভ আৰু আফতবে কৈছে যে সৰুৱে কৈছে যে আমি গণনা কৰাটো কৰিম বিদিশাৰ পাহিয়ে খাদ্য বিলাক সৰুভাৱে যুক্তি দি ক'লে আমি যিহেতু লৰা লগৰীয়াবোৰে উৎপাত কৰিলে শাসনো আমি কৰিব পাৰিম আৰু অসুবিধাসমূহো চাব পাৰিম সৰুভে তেনেকে কৈছিল তেতিয়া এই সাৰ কথা শুনি শিক্ষক ৰঞ্জিত হাজৰিকাৰ খং উঠিছিল সৰুবোৰৰ কথা শুনি গণিতৰ শিক্ষক ৰঞ্জিত হাজৰিকাৰ খং উঠিল আৰু তেওঁ উক্ত কথাষাৰ কৈছিল আৰু আফতবক বুজাব বিচাৰিলে যে সৰুভাৰু আফত তেওঁ বুজাব বিচাৰিলে যে ল'ৰা ছোৱালী সমান ছোৱালীয়ে কৰিব পৰা কাম লৰাইও কৰিব লাগিব যে এইখিনি কাম ল'ৰাৰ এইখিনি কাম ছোৱালী এনেকুৱা কথা নাহে যিখিনি কাম ছোৱালীক দিয়া যায় সেইখিনি ছোৱালীয়ে কৰিব পাৰিব লৰাইও কৰিব পাৰিব আনহাতে লৰাক দিয়া কামখিনিও লৰাইও কৰিব পাৰিব ছোৱালীয়েও কৰিব পাৰিব এই কথাখিনি তেওঁ সৌৰভ আৰু আফতাবক বুজাই কৈছিল আৰু বুজাই কওঁতে এইখিনি কথা কৈছিল এনেদৰে তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ লিখিবা এতিয়া আমি পৰৱৰ্তী প্ৰশ্নত লৈ যাওঁ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত কল আফতাবহঁতে কি বিপদত পৰিছিল এই বিপদৰ পৰা সিহঁতক কোনে উদ্ধাৰ কৰিছিল পল আৰু আফতাবত এটা বিপদত পৰিছিল কি বিপদত মনত পৰিছিলে সিহঁতে যে মনে মনে ওলাই গৈছিল বিদ্যালয়ৰ অষ্টম আৰু নৱম শ্ৰেণীৰ শিক্ষাৰ্থীসকলক কাজিৰঙা উদ্যানলৈ গৈ পোৱাৰ পিছত সকলো শিক্ষাৰ্থীক খাই বৈ শিক্ষকে নিৰ্দেশ দিছিল যে জিৰণি ল'বলৈ তেওঁলোকক নিৰ্দেশ দিছিল বাকী সকলো ল'ৰা ছোৱালী গুচি গল পিছে পল সৌৰভ আৰু আফতাবে কি কৰিলে কোনেও গম নোপোৱাকৈ পিছফালে মেটেকাৰে ভৰি থকা এখন বিল পালেগৈ আৰু বিলৰ পাৰত সিহঁতে কি কৰিছিলে এখন নাও পালে বিলৰ কাষতে খুঁটিত পুতি থোৱা নাও এখন দেখি তাতে সিহঁতে উঠিলেগৈ তাক খুঁটিটো খুলি উঠিলে খুঁটিৰ পৰা নাওখন খুলি সিহঁতে বথা মাৰি নাওখন আগুৱাই লৈ গল আৰু আগুৱাই লৈ যোৱাৰ পিছত কি হ'ল অলপ গৈ নাওখন যেতিয়া মেটেকাৰ মাজত সোমাই পৰিল আৰু নাওখন লাহে লাহে পানীত ডুবিব ধৰিলে তেতিয়াহে সিহঁতে গম পালে যে নাওখনত ফুটা আছে আছে নাওখনৰ তলিত ফুটা আছে যেতিয়া মেটেকাৰ মাজত লাগি ধৰিলে আৰু নাওখন লাহে লাহে ডুবিবলৈ আৰম্ভ কৰিছে তেতিয়াহে সিহঁতে গম পালে যে নাওখনত ফুটা আছে গতিকে নাওখনতো ডুবি যাব এতিয়া সিহঁতে বহুত চেষ্টা কৰি নাওখন কিন্তু এবাৰ কাষলৈ আনিব নোৱাৰিলে আৰু হঠাৎ নাওখন কাটি হৈ গল কাটি হৈ যাব এনেকুৱা এনেকুৱা হৈ গল একাষৰীয়া হৈ গল কাটি হৈ গল আৰু পল পানীত জপংকে পৰিলগৈ তেনেতে আন এখন বিলত মাছ মাৰি অহা ছোৱালীকেইজন মানে সিহঁতক দেখা পাই দৌৰি আহিল আন এখন বিলত চব মাছ মাৰিবলৈ কিছুমান ছোৱালী আছিল সিহঁতেতো দৌৰি আহিছিল দৌৰি আহি সিহঁতে সাঁতুৰি গৈ তাৰে দুজনীয়ে তৎক্ষণাত বিলত জঁপিয়াই পৰিল আৰু পানী খাই থকা অৰ্থাৎ পানীত ডুবি পেলাই পানী কক বকাই থকা পলক সিহঁতে উদ্ধাৰ কৰিলে আৰু পাৰত উঠালে আনহাতে আকৌ আন এজনীয়ে কি কৰিলে সেই সাঁতুৰি সাঁতুৰি নাওখন বঠাবাই বহু কষ্টৰে নাওখন পাৰত লগাব খোজোতে সেইখন নাও আকৌ কা নাওখন আকৌ কাটি হৈ গল আৰু পানীত আফটা বাৰু সৌৰভ পৰি গল প্ৰথমতে পল পৰিল পানীৰ মাজত তেতিয়া দুজনী জঁপিয়াই গৈ সিহঁতক বচাবলৈ তাক বচাবলৈ গল আৰু পানী খাই থকা পলক টানি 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 আনি পাৰত পোৱালিহি আৰু আন এজনীয়ে কি কৰিলে নাওখন সাঁতুৰি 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 পাৰলৈ আনিব চেষ্টা কৰিলে পাৰলৈ আনো থাকোতেহে নাওখন আকৌ কাটি হৈ গল এইবাৰ আকৌ সৌৰভ আৰু আফতাবো পৰি গল আৰু এই ঘটনাখিনি মানে পাৰৰ পৰা বেছি দূৰত নাছিল সৌৰভ আৰু যে আফতাব পৰি গল বহুত বেছি দূৰত নাছিল কাৰণে সিহঁতকো শেষত উদ্ধাৰ কৰিব পাৰিলে আৰু এনেদৰে এই ঘটনাটো ঘটিছিল আৰু এই ছোৱালীকেইজনীয়ে সৌৰভ আৰু আফতাব আৰু পলক সহায় কৰিছিল এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ শিক্ষক শিক্ষয়িত্ৰীসকলে অৰণ্য দৰ্শনৰ কাৰ্যসূচী কিয় বাতিল কৰিব খুজিছিল ইয়াৰ পিছৰ পৰিস্থিতি কি হল বহলাই লিখা কিয় বাতিল কৰিব খুজিছিল ইয়াৰ আগৰ প্ৰশ্নটো উত্তৰতে আছে নহয় জানো যে শিক্ষকৰ নিৰ্দেশ অমান্য কৰি সৌৰভ আপ্তাব আৰু পলে যেতিয়া মেটেকাৰে ভৰা বিলখন পাৰ পালেগৈ বিলখনত যেতিয়া সিহঁতে নাওখন পালেগৈ নাওখনত উঠি সিহঁতে নাওখন চলাবলৈ চেষ্টা কৰিলে বঠা মাৰি আৰু নাওখন যেতিয়া মেটেকাৰ মাজত আৱদ্ধ হৈ পৰিল আৰু লাহে লাহে নাওখন ডুবিব ধৰিলে সিহঁতে গম পালে যে নাওখনত ফুটা আছে ভাগ্য ক্ৰমে সিখন বিলত মাছ মাৰিবলৈ যোৱা ছোৱালীকেই যে মানে সিহঁতে দেখিলে আৰু সিহঁতক উদ্ধাৰ কৰিলে এইখিনি গম পালে শিক্ষকসকলটো খং উঠিবই তোমালোকেও যদি এনেকুৱা শিক্ষকৰ কথা নামানে যদি বিপদত পৰা কি হব শিক্ষকসকলে কি কৰিব শিক্ষকসকলটো খং কৰিবই শিক্ষকসকলে বিচাৰিছে যে কোৱালৈ লৈ গলে সকলোৰে আচলতে নিয়ম নীতি মানি চলক সেইটো বিচাৰিব আৰু এইখিনি যে নিয়ম উলংঘা কৰিলে সেয়েহে শিক্ষকসকলে অন্য সকলো কাৰ্যসূচী বাতিল কৰিব বিচাৰিছিল শিক্ষক শিক্ষয়িত্ৰীসকলে অৰণ্য দৰ্শনৰ কাৰ্যসূচী বাতিল কৰিব খুজিছিল কিয়নো ছাত্ৰ ছাত্ৰীসকলৰ মাজত তিনিজন ছাত্ৰ পল সৌৰভ আৰু আফতাবে শিক্ষক শিক্ষয়িত্ৰীসকলক অৱমাননা কৰি মনে মনে গৈ বিলত নাও বাইছিলগৈ ফলত সিহঁতে পানীত পৰিছিলগৈ কেইজনীমান স্থানীয় ছোৱালী আহি সিহঁতে পানীৰ পৰা উঠাই নাছিল ছোৱালী কেইজনী নোহোৱালে হয়তো সিহঁতে বাচিবও নোৱাৰিলেহেঁতেন এটা ডাঙৰ ঘটন ঘটি গ'লহেতেন আৰু বিদ্যালয়খনো বদনামৰ ভাগি হলহেঁতেন এটা ডাঙৰ অঘটন ঘটিলহেতেন আৰু বিদ্যালয়খনৰ অঘটনত বদনামৰ ভাগি হল সেইকাৰণে যে এই বিদ্যালয়খনৰ ল'ৰা ছোৱালীবোৰ আহি শিক্ষকসকলৰ কথা নুশুনে বা এনেধৰণৰ কথা সেয়েহে ইহঁতে বিপদক সাৱতি লবলগীয়া হ'ল এনেধৰণৰ বদনাম ওলাল যেন ছাত্ৰ ছাত্ৰী দলটোক লৈ ঘূৰি ফুৰিবলৈ গ'লে কেৱল শিক্ষক শিক্ষয়িত্ৰীসকল দায়িত্বশীল হ'লেই নহ'ব কেৱল শিক্ষকসকলে যে দায়িত্ব মানিব লাগিব সেইটো কথা নহয় ছাত্ৰ ছাত্ৰীসকলো দায়িত্বশীল হ'ব লাগিব তেওঁলোকে জানিব লাগিব যে শিক্ষকসকল যিহেতু বয়সত ডাঙৰ আৰু শিক্ষক শিক্ষয়ত্ৰীসকল তেওঁলোকৰ পৰামৰ্শদাতা তেওঁলোকক লৈ গৈছে গতিকে তেওঁলোকে কোৱা কথা মানিব লাগিছিল আৰু তেওঁলোকে বান্ধি দিয়া নিয়ম নীতিখিনি তেওঁলোকে অৱমাননা কৰিব নালাগিছিল শিক্ষক শিক্ষকে দায়িত্বশীল হ'লেই নহ'ব ছাত্ৰ ছাত্ৰীসকল নিজেও শিক্ষকৰ বাধ্য তথা দায়িত্বশীল হব লাগিব আৰু এইখিনি নোহোৱাৰ কাৰণে শিক্ষকসকলক খং উঠিছিল আৰু তেওঁলোকে বাতিল কৰিব বিচাৰিছিল সেয়েহে অৰণ্য কাৰ্যসূচী বাতিল কৰাৰ সিদ্ধান্ত ললে তাৰপিছত কি হল এতিয়া সেইখিনি লিখিব লাগিব শিক্ষক শিক্ষয়িত্ৰীসকলে সিদ্ধান্ত শুনাৰ পিছত ছাত্ৰ ছাত্ৰী কাৰো মুখত মাত নোহোৱা কি বুলি নকব ভুলটো কৰা হয়েই গতিকে শিক্ষকসকলৰ খং উঠাটো একেবাৰে স্বাভাৱিক কথা গতিকে সিহঁতৰ মুখত মাত নোহোৱা হল তাৰ মাজত কিন্তু পাহিয়ে নিজৰ বক্তব্য আগবঢ়াই কলে যে ভুলতো কেইজনমান ছাত্ৰ ছাত্ৰীয়েহে কৰিছে যিসকলে ভুল কৰা নাই সিহঁতেনো কিয় শাস্তি পাব লাগে এইটো কথাও সঁচা যে ভুল তিনিজন ছাত্ৰই কৰিছিল পল আউ সৌৰভ সিহঁতে ভুল কৰিছে কিন্তু তাৰ কাৰণে শাস্তি জানো গোটেই ল'ৰা ছোৱালীখিনিয়ে যিখিনি লৰা ছোৱালীয়ে নিয়ম পালন কৰিছে উলংঘা কৰা নাই সিহঁতে শাস্তি কিয় পাব লাগে এইষাৰ কথা পাহি পাহিয়ে কৈছিল কেইজনমান ছাত্ৰৰ কাৰণে সকলো ছাত্ৰ ছাত্ৰীকে বঞ্চিত কৰাটো উচিত হোৱা নাই যিকেইজনে দুখ কৰিছে কেৱল তেওঁলোকেহে শাস্তি পাব লাগে তেওঁলোকক অৰণ্য দৰ্শনলৈ নিনিলেই হ'ল যিকেইজনে দুখ কৰিছে তেওঁলোকক নিনিলে হ'ল বাকীখনক লৈ যাব লাগে সকলো শিক্ষাৰ্থীয়ে পাহিৰ কথাত তেতিয়া সমৰ্থন জনালে পাহিৰ কথাটো যুক্তি আছিল গতিকে সকলোৱে পাহিৰ কথাটো সমৰ্থন জনালে পলেও থিয় হৈ সিহঁতৰ যে দুখ হৈছে সেই কথা স্বীকাৰ কৰি সিহঁতক কাৰণ যে আন সকলোকে অৰণ্য দৰ্শনৰ পৰা বঞ্চিত নকৰে তাৰ বাবে অনুৰোধ জনালে এতিয়া লেখকত পদ পল অনুশোচনা হল পাহিয়ে যেতিয়া এনেকে কলে যে যিকেইজনে ভুল কৰিছে সিহঁতে শাস্তি পাওক কিন্তু বাকী হলে শাস্তি পাব নালাগে এতিয়া গোটেইসকলে পাহিৰ কথাত সমৰ্থন জনালে তেতিয়া পলে নিজৰ অনুশোচনা ভৰা মনেৰে কলে যে যে হয় যে তেওঁলোকৰ কাৰণে যিকেইজনে দুখ কৰিছিলে সিহঁতে শাস্তি পাইছিলে তেওঁলোকে দুখ স্বীকাৰ কৰিছে আৰু তেওঁলোকে শাস্তি মোৰ পাতি লৈছে কিন্তু বাকীসকলে যাতে তেওঁলোকৰ কাৰণে ভুগিবলগীয়া নহয় এইষাৰ কথা কৈ পলে শিক্ষকসকলক অনুৰোধ জনালে যে বাকীসকলক লৈ যাবৰ কাৰণে অনুৰোধ জনালে তেতিয়া শিক্ষকসকলে কি কৰিলে শেষত শিক্ষক শিক্ষয়িত্ৰীসকলে পল সৰু বাৰু আফতাবে নিজৰ ভুল উপলব্ধি কৰা বুলি যেতিয়া গম পালে গম পাই সিহঁতকো লৈ গ'ল অৰ্থাৎ সকলোকে অনন্য দৰ্শন কৰিবলৈ দিবলৈ মান্তি হল প্ৰথমতে কাকো নিব খোজা নাছিল আৰু পাহিয়ে যেতিয়া কলে যে যিসকলে ভুল কৰিছে সিহঁতক বাদ দি বাকীসকলক নিব লাগে সকলোৱে সমৰ্থনো কৰিলে কিন্তু শিক্ষকসকলে দেখিলে যে যিকেইজন লৰা ছোৱালীয়ে ভুল কৰিছে ভুল কৰি তেওঁলোকে ভুল স্বীকাৰো কৰিছে আৰু তাৰ কাৰণে তেওঁলোকৰ অনুশোচনা হৈছে এইখিনি কথা যেতিয়া গম পালে তেতিয়া শিক্ষকসকলে তেওঁলোকক ক্ষমা কৰি দিলে আৰু সকলোকে অৰণ্য যাত্ৰালৈ নিবলৈ বা অৰণ্য ভ্ৰমণলৈ নিবলৈ সিদ্ধান্ত ললে এইখিনি বহলাই তোমালোকে লিখিবা আৰু বহলাই লিখিব তোমালোকে নিশ্চয় পাৰিবা হয়তো বুজাই কৈছো গতিকে কাহিনীটো যেতিয়া তোমালোকে গম পাবা তেনেহলে তোমালোকৰ লিখাত সহায় হব কাহিনীটো ইতিমধ্যে আমি আলোচনা কৰিছো তথাপি এইখিনি কথা কিয় শিক্ষকসকলে সেই সিদ্ধান্ত লৈছিল নিনিয়াৰ সিদ্ধান্ত লৈছিল তেতিয়া পাহিয়ে কি যুক্তি দিলে সকলোৱে কিয় সমৰ্থন জনালে আৰু তেতিয়া যে অনুশোচনা হল সেই অনুশোচনা হোৱা কথাটো কেনেকে গম পালে সেই কথাখিনি তোমালোকে লিখিবা আৰু অনুশোচনা হোৱা কাৰণে শিক্ষকসকলে কি ব্যৱস্থা ললে যে সকলোকে লৈ গল এই কথাখিনি তোমালোকে লিখিবা তেনেদৰে লিখিলে এই প্ৰশ্নটোৰ উত্তৰটো হৈ যাব এতিয়া আমি প্ৰশ্নটোলৈ যাওঁ মহীশ্চ মিৰিকোন কাজিৰঙাক বিশ্ব দৰবাৰ চিনাকি কৰাই দিবলৈ তেওঁ কেনে ভূমিকা লৈছিল মহীচন্দ্ৰ মিৰিকোন আছে মনত পৰিছে নহয় মহীচন্দ্ৰ মিৰি আছিল ভাৰত তথা অসমৰ এজন প্ৰথম অৰণ্যৰ বিষয়া মহীচন্দ্ৰ মিৰি হ'ল কাজিৰঙাৰ প্ৰথম তথা অসমীয়া অৰণ্য বিষয়া কাজিৰঙাৰ প্ৰথম অসমীয়া লগতে প্ৰথম ভাৰতীয় কাজিৰঙাৰ প্ৰথম বিষয়া অৰণ্য বিষয়াক তেওঁেই তেওঁ কাজিৰঙাৰ গড় আমেৰিকা যুক্তৰাষ্ট্ৰৰ চিৰিয়াখানালৈ পঠিয়াই কাজিৰঙা অৰণ্যৰ যে গড়ৰ বসঠীস্থল সেই কথা সময় সমগ্ৰ জগতক জনালে মহীচন্দ্ৰ মিৰিয়ে কৈলে কি আমেৰিকা যুক্তৰাষ্ট্ৰলৈ কাজিৰঙা গড় পঠিয়াই দিলে আৰু জনালে যে অসম কাজিৰঙাত বা অসমত এশিঙীয়া গড়ৰ বসতিস্থল আছে এই কথা সমগ্ৰ বিশ্বই বুজিব পৰাকে তেওঁ সেই কামটো কৰিলে বিশ্ব মানচিত্ৰত কাজিৰঙাক চিনাকি কৰি দিয়া প্ৰথম ব্যক্তিজনেই হল মহীচন্দ্ৰ মিৰি নামটো তোমালোকে মনত ৰাখিবা বিশ্বৰ মানচিত্ৰত কাজিৰঙাক সকলোৰে আগত চিনাকি কৰি দিয়া মানুহজন প্ৰথম মানুহজন হৈছিল মহীচন্দ্ৰ মিৰি এই প্ৰশ্ন এইখিনিয়েই এই প্ৰশ্নটোৰ উত্তৰ এতিয়া আমি পৰৱৰ্তী প্ৰশ্নত লৈ যাওঁ নিগনা চিকৰি প্ৰকৃত নাম কি তেওঁ কাক প্ৰথমে কাজিৰঙাৰ গঢ় দেখুৱাইছিল নিগনা চিকাৰী বুলি এজন মানুহৰ নামো পালে পাবা তেওঁৰ নামটো মনত আছে নাই বাৰু আছে হয় তেওঁৰ নামটো বাপিৰাম হাজৰিকা নিগনা চিকাৰীৰ প্ৰকৃত নাম হল বাপিৰাম হাজৰিকা হাজৰিকা আৰু তেওঁ কাক দেখুৱাইছিল কাজিৰঙা তেওঁ লেডি কাৰক লেডি কাৰ্জনক মই অকল নাম কেইটা লিখিছো তোমালোকে অকল তেনেকে নামকেইটা লিখি দি দিবা সম্পূৰ্ণ বাক্য লিখিব লাগিব তেওঁ লেডি কাৰক প্ৰথমে কাজিৰঙাৰ গড় দেখুৱাইছিল এনেদৰে তোমালোকে সম্পূৰ্ণ বাক্যটো লিখিব লাগিব ঠিক আছে নিগনা চিকাৰীৰ প্ৰকৃত নাম হল বাপিৰাম হাজৰিকা আৰু তেওঁ লেডি কাৰ্জনক প্ৰথমতে কাজিৰঙাৰ গড় দেখুৱাবলৈ নিছিল বা দেখুৱাইছিল এনেদৰে তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ লিখিবা এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ পৰৱৰ্তী প্ৰশ্নটো কি কাজিৰঙালৈ যাত্ৰা কৰি কি কি বিশেষ শিক্ষা লাভ কৰিলে বুলি শিক্ষাৰ্থীসকলে শিক্ষক শিক্ষয়িত্ৰীসকলক অৱগত কৰিছিল এতিয়া কাজিৰঙা যেতিয়া ভ্ৰমণ কৰি হ'ল কাজিৰঙা ভ্ৰমণ কৰি হোৱাৰ পিছত শিক্ষাৰ্থীসকলে কি কি কথা শিকিলে তেওঁলোকে এখন তালিকাত কৈছিল যে এইখিনি কাম আমি শিকিলো কি কি কৰিছিল প্ৰথম নিজে কৰিব পৰা কামসমূহ নিজে কৰিব লাগে আনে কৰিব বুলি বাট চাব নালাগে দুই নম্বৰ গছ বন জীৱ জন্তু মানুহৰ বন্ধু আৰু মানুহ গছ নহলে জীয়াই থাকিব নোৱাৰে এইখিনি কথা শিকিলো বুলি লিখিছিলে তিনি নম্বৰত লৰা ছোৱালী সকলো সমান চাৰি নম্বৰত আত্মৰক্ষা কৰিব নাজানিলে মৰষা দেখুওৱাটো মূৰ্খৰ কাম সেই যে সৌৰভ আপ্তা বাৰু পলে যে নাও লৈ গৈছিল সেইখিনি কথাৰ পৰা শিকিছিল সেই মানে শিকিব পাৰে সেইটো শিকিলে কি শিকিলে সিহঁতে যে আত্মক্ষা যদি কৰিব নাজানে তেনেহলে মৰসাহ দেখুৱাতো দলীয়ভাৱে ক'ৰবালৈ গলে অনুশাসন শৃংখলা মানি চলাটো জৰুৰী কথা আৰু যেতিয়া দলীয়ভাৱে ক'ৰবালৈ যায় তেনেহলে আচলতে যিকোনো ক্ষেত্ৰতে অনুশাসন আৰু শৃংখলা মানি চলাটো অপৰিহাৰ্য অৰ্থাৎ মানি চলিব লাগে এইখিনি কথা তেওঁলোকে এই অৰণ্য যাত্ৰাত শিকিলে বুলি শিক্ষক শিক্ষয়িত্ৰীসকলক কৈছিল এতিয়া আমি পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ এইখিনি ভাষা বিষয়ত বাক্য ৰচনা কৰিবলৈ যে ককাই ভনী তলেকে নিশ্চয় পাৰিবা একেবাৰে সহজ পলা আৰু পাহি আছিল ককাই ভনী নহয় সিহঁত আহ হয় ককাই ভনী আছিল পল ডাঙৰ আছিল নহয় ককাই ভনী আছিল লিখিব পাৰা তুলুং ভুটুং সিহঁতে চলাই যোৱা নাওখন তুলুং ভুতুং কৰিলে চিঞৰ বাখৰ সিহঁতৰ চিঞৰ বাখৰ শুনি ছোৱালীবোৰ আহ ছোৱালীকেইজনী সহায় কৰিবলৈ দৌৰি আহিল ওচৰত মানুহজনো বেলেগ নাছিল কেৱল সেই ছোৱালীকেইজনী আছিল আৰু তিতি বুলি সিহঁতে ঘূৰি আহিল এনেদৰে লিখিব পাৰা কিন্তু মই তোমালোকৰ কাৰণে কেইটামান বাক্য এনেকে লিখি থৈছো আৰু এইখিনিতে কৈ থৈ দিওঁ বাক্যকেইটা যদিও লিখি থৈছো তোমালোকে কিন্তু কোনটো বাক্য ৰচনা কেনেকে কৰিবা কিছুমান শব্দক লৈ আগতীয়াকৈ অনুশীলন কৰিবা যাতে পৰীক্ষাৰ সময়ত কি লিখিবা সেইটো ভাবি থাকিবলগীয়া নহয় এতিয়া ককাই ভনী মই লিখিছো ৰাৱণ আৰু সুপৰ সূৰ্বলখা সম্বন্ধত ককাই ভনী আছিল এনেকে তলত চিন্তা লিখি দিব লাগিব ৰাৱণৰ সুৰপনশ আমি জানো নহয় তেওঁলোকে সম্বন্ধত কি আছিল কসাই ঘনীয়েক আছিল তুলুং ভুটুং নদীৰ মাজত নাওখনে তুলুং হুতুং কৰাত যাত্ৰীজনে ভয়তে ভগৱানৰ নাম ল'বলৈ ধৰিলে এইখিনি আমি বেলেগ এটা পৰা কৈছোঁ বা বেলেগ এটা পৰিৱেশৰ পৰা কৈছোঁ যে এনেকুৱাই হয় নাওখন যেতিয়া তুলুং ফুতুং কৰে এনেকুৱা এনেকুৱা তুলুং ফুটুং মানে পৰু পৰু হয় তেনেকুৱা কি কৰিলে মা মনলৈ ভয় আহিবই গতিকে যাত্ৰীজনে ভগৱানৰ নাম ল'বলৈ ধৰিলে পিছৰ বাক্যকেইটা চাওঁ মানুহজনু জয়াল বাটটোত বহু দূৰলৈ মানুহ দুনু নেদেখি এইখিনি মানুহ দুনু নেদেখি কলে চিঞৰি দিলে জয়াল ৰাস্তাতো মানুহ নেদেখে মানুহক ভয় লাগে নহয় গতিকে লিখিছোঁ যে জয়াল বাটটোত বহুত দূৰলৈ মানুহ দুনু নেদেখি কলে চিঞৰি দিলে বাইক্ৰচনা কৰিলে যিটো শব্দক লৈ যিটা বা যি শব্দ যুগলক লৈ তেওঁলোকে বাইক ৰচনা কৰিব লাগে সেই শব্দ যুগলৰ তলত বা শব্দটোৰ তলত এনেদৰে চিন্তি দিবা তিতিপুৰি বৰষুণত তিতি বুলি জোৰা জোৰল হোৱা লৰাটোক মানুহগৰাকীয়ে হব মানুহগৰাকীয়ে এখন গামোচা আগবঢ়াই দিলে বৰষুণত তিতি যেতিয়া জোৰা জোৰল হল তেতিয়াহ'লে মানুহগৰাকীয়ে কি কৰিলে এখন গামোচা আগবঢ়াই দিলে গাটো গোচাবলৈ সেইখিনি লিখিলে হব বাক্যটো সম্পূৰ্ণ কৰিলে হব এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ এইটো আছে মূৰ্ধন্য ন হোৱাৰ কাৰণ দৰ্শোৱা তোমালোকে নত্য়বিধি সত্ৰবিধি পাইছা নহয় এইখিনি নত্য় বিধি সত্ৰবিধিৰ ভিতৰত নত্য়িধিৰ কাম কিয়নো মূৰ্ধ্য নহল অৰণ্যত কিয় মুৰ্ধ্য নহল অৰ্পণত কণ্ঠত উৰণিত এইকেইটাত এই কণ্ঠটোৰ বাহিৰে বাকী গোটেইকেইটা প্ৰায় এটা আছে এইটো এটা বেলেগ নিয়ম এইটো হৈছে তবৰ্গৰ লগত ন যোগ হলে সেইটো মূৰ্ধণ্ড নহয় সেইটো হয় বাকীকেইটা নিয়মটো বনোৱা আছে নহয় ৰি ৰ হোৱাৰ পিছত যেতিয়া পদটোত যদি যন্ত্ৰীয় নথাকে তেনেহ'লে সি মূৰ্ধন নহ যায় অৰণ্য ৰি ৰ হোৱাৰ পাছত থকা একেটা পদত থকা দন্ত মূৰ্ধন্য ন হয় ৰি ৰ মানে এই ৰ নাই আমি ইয়াত পৰি গল ৰ গতিকে ৰ পিছত যেতিয়া ন আহিল সেইটো হবগৈ কি অহ আছিল নহয় গতিকে অ ৰ এইটো আছে ৰ আছিল কাৰণে এইখিনি দন্ত্য ন নহয় আৰু এতিয়া হব মূৰ্ধন্য ন ৰি ৰস মানে যেতিয়া বাক শব্দটোত ৰ আছে তেতিয়া আগত ৰ থাকো তেতিয়া পিছফালে ন হব নহ'লে আগতে যদি ৰি থাকে বা ৰি কাৰ থাকে ৰ থাকে বা ৰ থাকে বা মূৰ্ধন্য শ বা মূৰ্ধন্য আহ যদি থাকে তেনেহলে কি হব তেতিয়াহ'লে তাৰ পিছত থকা দন্তীয় ন গীতা মূৰ্ধন্য নহব অৰ্পণ এতিয়া অৰ্পণত চাবা ঋ ৰস কিয় হয় কাৰণ অৰ্পণত ৰটো আছেই অৰ্পণ হয়নে গতিকে ইয়াত হব মূৰ্ধন্য ন কণ্ঠ কিন্তু এইটোত বেলেগ ইয়াত ঋৰস নাই চোৱা মূৰ্ধন্য নগত ঋ ৰ নহয় আছে ক আছে তাৰপিছত আছে থ থ টো হৈছে মূৰ্ধন্য ত বৰ্গিল ৰবা মূৰ্ধন্ ত বৰ্গ আৰু কি আছে ত থ এইকেইটা আছে আৰু ন আছে বাৰু এইকেইটাৰ লগত যদি যুক্ত হয় তেনেহলে এইকেইটো মধুন্য নে হব মধুন্য ত লগত মধুন্য় ন যুগ হব থৰ লগত যুগ হৈ হল কি থিক আছে কণ্ঠ ঠিক আছে মই আকৌ লিখি দেখুৱাইছো অন্থ এনেকুৱা হ'ব ঠিক আছে যেতিয়া এইটো আকৌ এইটো পাৰ হৈ যাব নালাগিব দেই এইটো মনত ৰাখিবা এইটো পাৰ হৈ যাব নালাগিব কণ্ঠ ৰি ৰসৰ পিছত যেতিয়া দন্ত ন থাকে সি মূধ ন নহয় আৰু কি হল তবৰ্গৰ লগত যুক্ত হলে দন্ত মূৰ্ধন্য ন হব উৰণি আকৌ দেখিলো উৰণিত ও আছে তাৰপিছত ৰিৰসৰ ভিতৰত আছে ৰ আছে গতিকে নিটো হব মূৰ্ধন্য ন এনেকে লিখিলেই হল পুৰণি আকৌ ঋৰস আছে ঋৰসৰ পিছত থকা দন্ত্য ন মূৰ্ধন্য নহয় আড়ম্বৰপূৰ্ণ এই ৰ আছেই গতিকে আৰম্ভৰ পুৰ্ণত কি হ'ব ঋ ৰসৰ পাছত থকা একেটা পদত থকা দন্ত্য ন মূৰ্ধণ্ড নহ'ব এই নিয়মটোৱে বেছিভাগ চলি মানি চলা হয় ঋৰসৰ পিছৰ নিয়মটো আৰু মদ্য ত বৰ্গৰ লগত যদি যিটো তহ ফলা মানে তবৰ্গৰ যিকেইটা আছে আটাইকেইটাৰ লগত যদি যুক্ত হয় তেতিয়াও দন্ত্য ধূৰ্ধ নহয় এইখিনি মনত ৰাখিবলৈ তেনেই সহজ নহয়নে আমি উদাহৰণৰ সৈতে মনত ৰাখিব পাৰিম নহয়নে যিকি নহওক ছাত্ৰ ছাত্ৰীসকল আমাৰ এই একাদশ পাঠ অৰণ্য যাত্ৰাৰ প্ৰশ্ন উত্তৰ আলোচনা ইয়াতেই সমাপ্ত হৈছে পৰৱৰ্তী পাঠত তোমালোকক পুনৰ লগ পাম তেতিয়ালৈকে তোমালোকে মোক বিদায় দিয়া ধন্যবাদ